আজি এটা বিশেষ দিন। ৰব ৰব গাইছ, মই কৈ আছোঁ আজি হৈছে প্ৰভু যীশুৰ জন্মদিন। এই চেগতে মই বিশ্ববাসীৰ ৰাইজক যীশুখ্ৰীষ্টৰ জন্মদিনৰ আন্তৰিক শুভেচ্ছা আৰু অভিনন্দন জ্ঞাপন কৰিছোঁ। আজি আহিছোঁ আমি তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ ডুমডুমা পাৰিছত। এয়া হৈছে ডুমডুমা পাৰিছখন, আপোনালোকে চাব পাৰে, আটক ধুনীয়া সজোৱা হৈছে। এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ আৰু এটা কথা আপোনালোকক ক'ব বিচাৰোঁ। খ্ৰীষ্টান ধৰ্মাৱলী লোকসকলে যীশুখ্ৰীষ্টক সেৱা জনাবলৈ আশীৰ্বাদ বিচাৰে, অহাৰ লগে লগে অন্য ধৰ্মাৱলী লোকসকলেও ইয়াত আহি সেৱা জনাই মমবাতি জ্বলাই আশীৰ্বাদ বিচাৰে, আৰু আমিও আহিছোঁ আশীৰ্বাদ বিচাৰিবলৈ। আৰু ঈশ্বৰে যাতে আপোনালোককো কুশলে মংগলে ৰাখক তাৰেই কামনা কৰিছোঁ। আৰু সকলোৱে এই ঠাণ্ডা বতৰত যীশুখ্ৰীষ্টক সেৱা জনাবলৈ ওলাই আহিছে। এতিয়া চাওক আপোনালোকে ভিতৰৰ দৃশ্য ইমান ধুনীয়াকৈ সজাই তোলা হৈছে, মনটো সঁচাকৈ আনন্দিত আৰু উৎফুল্লিত হৈ উঠিছে। আৰু এয়া হৈছে চাৰাণী, যিহেতু যীশুখ্ৰীষ্টৰ জন্ম হৈছিল বেহতলেম গোহালি ঘৰত, আৰু তাকে আমি প্ৰত্যেক বছৰ 25 ডিচেম্বৰত আমি সকলো চাৰ্জতে চাৰাণী বনাওঁ নিজৰ নিজৰ ষ্টাইলত আৰু যীশুখ্ৰীষ্টক সেৱা জনাওঁ। আৰু এতিয়া বাহিৰৰ পেণ্ডেল, বাহিৰতো যিহেতু আজি যীশুখ্ৰীষ্টৰ জন্মদিন, বহুত মানুহ ভিৰ হ'ব, তো বাহিৰতো পেণ্ডেল বনাই দিয়া হৈছে আৰু চাৰ্জতো গীৰ্জাঘৰৰ ভিতৰতো জেগা নোজোৰাৰ কাৰণে এয়া হৈছে গীৰ্জাঘৰখন। চাওক গাইজ কিমান ধুনীয়াকৈ সজাই তোলা হৈছে, অনুভৱটো সঁচাকৈ বহুত ভাল লাগে, কাৰণ আমি এটা বিশ্বাস কৰোঁ, ভগৱান প্ৰতি বিশ্বাস আছে। আৰু সকলো মানুহে এই ঠাণ্ডা বতৰত যে ওলাই আহিছে ৰাতিখনত, আৰু এয়া চাওক আপোনালোকে ভিতৰৰ দৃশ্য কিমান ধুনীয়াকৈ সজাই তোলা হৈছে। বহুত মানুহ আহিছে, সেৱা জনাইছে, আশীৰ্বাদ লৈছে। আৰু আজিৰ কাৰ্যসূচী, যি প্ৰাৰ্থনা সভা, খন্তেক সময়ৰ পাছতে আৰম্ভ হ'ব আৰু গোটেই ৰাতি নকওঁ 3-4 ঘণ্টা আমাৰ প্ৰাৰ্থনা সভা চলিব। আৰু প্ৰাৰ্থনা সভাৰ পোৱাৰ পাছতেই আপোনালোকক মই যীশুখ্ৰীষ্টৰ দৰ্শন কৰাম আৰু চাৰাণীখনো মই দৰ্শন কৰাম। এয়া হৈছে কণমানি প্ৰভু যীশু। যোনে যোনে মোৰ ভিডিঅ' চাই আছে সকলোকে প্ৰভু যীশুই যাতে কুশলে মংগলে ৰাখক আৰু আশীৰ্বাদ কৰি থাকক। এয়া হৈছে চাৰাণী, আৰু অলপ আগতে মই দেখুৱাইছিলোঁ, বহুত ধুনীয়াকৈ সজোৱা হৈছে। আৰু যোনে যোনে মোৰ ভিডিঅ' চাই ভাল পায়, লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব, ফ'ল' কৰিব।